এজন পুৰুষৰ যদি পত্নী মৃত্যু হৈছে তেওঁৰ লৰা ছোৱালীকেইটা চাবৰ কাৰণে কেইদিনমানৰ পাছতে এজনে নতুন মাক গোটাবলৈ সকলোৱে জোৰ দিয়ে কিন্তু যদি এজনী ছোৱালীৰ হাজবেণ্ড ঢুকাইছে সেই লৰা ছোৱালীকেইটাক নতুন দেউতাকৰ প্ৰয়োজন বুলি কোনেও নকয় কোনেও নতুন দেউতাক এজন হোৱাটো আশা নকৰে কিন্তু কিয় বিধৱা বুলি তাইক লেলেই চাইছে কিয় কৰে জীৱনটো ধেমালিতে পোৱা নাই ছোৱালীয়ে নিজৰ অধিকাৰখিনি লৈ সিহঁতক জীয়াই থাকিবলৈ দিয়ক মই দ্বিতীয় বিবাহ কৰিবলৈ ওলাইছোঁ হাজবেণ্ডৰ অন্য ছোৱালীৰ লগত এফেয়াৰ্ছ আছিলে তাক এৰি অহা প্ৰায় দুবছৰীয়া হ'ল আমাৰ প্ৰেম বিবাহ আছিলে পাঁচ বছৰ ভাল পোৱাৰ পাছত আমি বিয়া পাতিছিলোঁ সেই খেলিমেলিখিনিতে মোৰ জীৱনটো শেষ হৈ যোৱা যেন লাগিছিল কিন্তু বৰ্তমান এটা কৰ্মসংস্থাপনো পাইছোঁ আৰু নতুনকৈ মানুহ এজন মোৰ জীৱনলৈ আহিছে বহুত চিন্তা চৰ্চা কৰিহে এই সিদ্ধান্তটো লৈছোঁ ভাবিছোঁ জীৱনটো দুদিনীয়াহে হৈ যাবৰতে লাগি থকাতকৈ নতুনকৈ জীৱনটো আৰম্ভ কৰি চাওঁচোন এনেদৰে কিমান ছোৱালীয়ে পাৰে বাৰু শেষ হৈ যোৱা জীৱনটো নতুনকৈ আৰম্ভ কৰিবলৈ বহুতে বিচাৰে কিন্তু শেষত নহয়গৈ কিয় নহয় বাৰু আমি যোনখিনি যত লাগে সেইখিনিতে জীৱনটো শেষ বুলি এৰি দিওঁ শেষত শৰীৰটোহে জীয়াই থাকেগৈ মনটো মৰি যায় কিন্তু যদি জীৱনটো ভাবিব নোৱাৰা ধৰণৰকৈ খেলিমেলি হৈ গৈছে আমি সহ্য কৰিব পৰাতকৈ বেছি যন্ত্ৰণা পাইছোঁ বেছি কষ্ট পাইছোঁ তেন্তে মনটোক মৰি যাবলৈ দিয়াতকৈ নতুনকৈ জি উঠিবলৈ চেষ্টা কৰাত আমাৰ ভুল কি আমি দ্বিতীয় বিবাহ কৰোৱা ছোৱালী এজনীক কিয় সাধাৰণ ছোৱালীৰ দৰে চাব নোৱাৰোঁ যদি এজন ল'ৰাক পত্নীয়ে এৰি গৈছে তেন্তে সেই ল'ৰাজনক দ্বিতীয় বিবাহ কৰিবলৈ সকলোৱে জোৰ দি থাকে কিন্তু যদি এজনী ছোৱালীক হাজবেণ্ডে প্ৰতাৰণা কৰিছে বিশ্বাসঘাতক কৰিছে হাজবেণ্ডে এৰি গৈছে বা তাই হাজবেণ্ডৰ পৰা আঁতৰি আহিছে তেন্তে তাইৰ দ্বিতীয় বিবাহ হোৱাটো কোনেও নিবিচাৰে কিন্তু কিয় একে নহয় জানো মানুহৰ জীৱন পুৰুষ এজনক নাৰী সংগীৰ প্ৰয়োজন নাৰী এগৰাকীক পুৰুষ সংগীৰ প্ৰয়োজন এজন পুৰুষৰ যদি পত্নী মৃত্যু হৈছে তেওঁৰ ল'ৰা ছোৱালীকেইটা চাবৰ কাৰণে কেইদিনমানৰ পাছতে এজনী নতুন মাক গোটাবলৈ সকলোৱে জোৰ দিয়ে কিন্তু যদি এজনী ছোৱালীৰ হাজবেণ্ড ঢুকাইছে সেই ল'ৰা ছোৱালীকেইটাক নতুন দেউতাকৰ প্ৰয়োজন বুলি কোনেও নকয় কোনেও নতুন দেউতাক এজন হোৱাটো আশা নকৰে কিন্তু কিয় বিধৱা বুলি তাইক লেলেই চাইছে কিয় কৰে জীৱনটো ধেমালিতে পোৱা নাই ছোৱালীয়ে নিজৰ অধিকাৰখিনি লৈ সিহঁতক জীয়াই থাকিবলৈ দিয়ক মই কোনো দ্বিতীয় বিবাহ বা প্ৰথম বিবাহ কৰিবলৈ লোৱা নাই এই কথাখিনি সেইসকল নাৰীৰ যিসকলে পুৰুষ প্ৰধান সমাজৰ ককৰ্থনা শুনাৰ ভয়ত সমালোচনা শুনাৰ ভয়ত তিল তিলকৈ জীৱনটো শেষ হৈ যাবলৈ দিছে যিকোনো ভুলে প্ৰথম নাৰীকে পাইগৈ কিন্তু দুখ নকৰাকৈও নিজৰ জীৱনৰ লগতে যুঁজি যুঁজিও নাৰীয়ে আনৰ সমালোচনাই শুনিব লাগে কেতিয়া সলনি হ'ব কথাবোৰ কেতিয়া সলনি হ'ব এই পুৰুষ প্ৰাধান্যতাই ঢাকি ৰখা মানুহৰ মনবোৰ